Second division or student kiniye kuno school or admission na pae du khatang bhavishya protonbo khetu dhongho hoy gol teuluke nya khongoto bhabi din number dibo lagisil teuluke nya khongoto bhabe hoy tu dia nai a ek kotha kobo jata asale ami pura bhabo khangbadik protijon khangbadike morigao khongbo e batori khong kosa koise tar boi khangbadika bhabu kisa jibo ki phada hoy heitu heitu media thik nya kon hoy rastor apunar guardian to sokole prashno sammukhin hoy takhe dogo lotishto hoy khangbadikok ভাবুকি দিবলে তেওঁলোকে আগুৱাই আহিছে এই কোনখন ছাত্রছাত্রীসকলৰ প্ৰতি তেওঁলোকৰ ভয় তলা মাৰি মেজিষ্ট্ৰেট আনি সিআরপিএফ তেওঁলোকে গেটত তলা মাৰি আছে যিসকল ষ্টুডেণ্ট আমি ভিতৰৰ পৰিৱেশটো শিক্ষকসকলক অসন্মানে সেৱা সৎকাৰ কৰি আহিছে সেই ছাত্রছাত্রীসকলক তেখেতসকলে তলা মাৰি বাহিৰত থৈ দিছে এই বৰষুণত তিয়াই তিয়াই কেনেকুৱা কেনেকুৱা পৰিৱেশ সৃষ্টি কৰিছে আপোনালোকে চাওক এই স্কুলখন প্ৰতিষ্ঠা হোৱাৰ পৰা যিমান ভাল ৰিজাল্ট আছিলে আজি এই সময়ত এই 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 ৰিজাল্টটো কিয় হলে স্কুলখনৰ আজি ল'ৰা ছোৱালীয়ে তেওঁলোকে কৈছে যি নম্বৰ পাইছে তাকে দিছোঁ অ'কে আমাক ক'ব লগা নাই আমাৰ ল'ৰা ছোৱালীয়ে বেয়া নম্বৰ পাইছে তেনেহ'লে কিন্তু এই পৰিৱেশটো কিয় হ'ল শিক্ষা আজি মানদণ্ডত আপোনাৰ স্কুলত এই স্কুলখনত কিয় কমি গ'ল আমাৰ ল'ৰা ছোৱালীটো ওলাই গ'ল কিন্তু অহা ল'ৰা ছোৱালীখিনিৰ কাৰণে আমি কৈ আছোঁ আমাৰ ল'ৰা ছোৱালীয়ে যি পালে পালেই কিন্তু এই স্কুলখনৰ শৈক্ষিক মানদণ্ড বিদ্যালয়খনত তুনুক থানাক মাত ফুটাৰ দিনৰ পৰা এই ছাত্ৰ ছাত্ৰীখিনিয়ে ইয়াত অধ্যয়নৰত আছিল তেওঁলোকে 13 বছৰ কাল ইয়াত অধ্যয়ন কৰিলে কিন্তু যোৱা সময়ত যিখন মাৰ্কশ্বীট লৈ পেলাই তেওঁলোক যাবলগীয়া হৈছে বৰ্তমান তেওঁলোক মানসিকভাৱে ভাগি পৰিছে মানসিকভাৱে ভাগি পৰিছে আৰু যিখিনি মাৰ্কশ্বীট নম্বৰ লৈ পেলাই তেওঁলোক যাব লাগিব ভাল শিক্ষানুষ্ঠানত তেওঁলোকৰ এডমিশ্যন নাপাব যাৰ বিনিময়ত তেওঁলোক মানে ভৱিষ্যতৰ সপোন চুৰমাৰ হৈ যাব যিটো সপোন লৈ তেওঁলোকে এই স্কুলত অধ্যয়ন কৰিছিল সকলোৱে জানে যে মৰিগাঁৱৰ ভিতৰত এখন মানে উজ্জ্বল দৃষ্টান্ত থকা এখন স্কুল আমি অভিভাৱকসকলে বহু আশাৰে এই স্কুলখনত এডমিশ্যন দিছিলোঁ কিন্তু ৰিজাল্টটো যি ফলাফল পালে তেওঁলোকে মানসিকভাৱে ভাগি পৰিছে আমাৰ অভিযোগটো হ'ল কি যিসকল মানে মূল্যায়নৰ পদ্ধতিৰ হয়তো কিবা কেৰুণ থাকিব লাগিব যিখন বিদ্যালয়ত বিগত ক্ৰমাগতভাৱে 10টা বৰ্ষৰ যদি আপোনালোকে অধ্যয়ন কৰে তেতিয়াহ'লে ছিংগুল ফিগাৰৰ ডিষ্টিংচন ইয়াত নাছিল যোৱা বছৰ 25টা তাৰ আগৰ বছৰ 22টা তাৰ আগৰ বছৰ 19টা ঠিক তেনেকৈ এতিয়ালৈকে মাৰ্কশ্বীটখন ইয়াত ৰিজাল্ট শ্বীটখন ইয়াত হেং কৰা নাই আমি শুনিবলৈ পাইছোঁ যে 5টাহে ডিষ্টিংচন হৈছে বহুত পৰিছে তেওঁলোকে অধ্যায়টো বাৰু আমি সেইকাৰণে আজি এনেকৈ কিয় আহিলোঁ কোনো স্কুলততো যোৱা নাই এনেকৈ আজি আমি কিয় আহিলোঁ এনেকৈ ভিতৰ সভাপতি এতিয়া দেখিছে আজি মিঠাই আনিব লাগিছিলে ছেনিটাইজাৰ খুব ভাল ৰিজাল্ট কৰে আজি তেওঁলোকে আনিছে পুলিচ কাৰণটো কি আমি কাম কৰিছোঁ তথাপি এতিয়া আমি এটাই
আপনা লগা ঘুমাব দিয়া নাই এতিয়া মুলুকে এটা ঘুমাব দিয়া নাই গাজি মাতে বড় কোনে আছে এতিয়া ঘুমাব দিয়া নাই তেওঁলোকে কি কৰিছে এখানে ইমান ফ্লেক্সি গটি দা ধৰকা হৈছে ইমান তো হাখনা ধৰকা হৈছে আমাৰ একে ফেস কৰিব দিয়ে স্টপে আছিলে আমি ৰাতিপুৱাৰ পৰা যোৱা বাতৰি পৰিৱেশন কৰি আছো ইয়াৰ পৰা ইয়াৰ পৰা আমি বাতৰি পৰিৱেশন কৰি আছো কিন্তু কিছু বহুত বাৰ ব্যস্ত আমি এতিয়া যোৱা খাদাৰ আমি প্ৰশ্ন কৰোঁতে আমাক কিছু উদাহৰণ ভাবুকি দিছিল যে আমাৰ ওপৰত তেখেতসকলে কেচ কৰিব আৰু এয়া হৈছে বৰ্তমান অৱস্থা এটা মৰিগাঁৱৰ যি এটা যে ফলাফল দিয়াৰ পিছত যে উচ্চতৰ পৰ্যায়ত বিৰাজ কৰিছিল আৰু উচ্চতৰ এই উত্তেজনা বিৰাজ হৈ আছে এই মুহূৰ্তলৈকে।